নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মই ভাৰ্গৱ টেক ইউটিউব চেনেলটোলৈ। আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা নতুন ভিডিঅ', যিটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকে জানিব পাৰিব আপোনাৰ হাতত থকা এণ্ড্ৰইড ফোনটোৰে কেনেকৈ অতি সহজতে এটা জিমেইল আইডি ক্ৰিয়েট কৰিব পাৰে। যদি আপোনালোকে এই চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ঘণ্টা বটনটো দবাই দিব, যাতে আগলৈ আহি থকা টেকন'লজিকেল আৰু ইউটিউব ৰিলেটেড ভিডিঅ' লাভ কৰিব পাৰে। আপোনাৰ মোবাইলটোৰ জৰিয়তে জিমেইল আইডি এটা ক্ৰিয়েট কৰিবৰ কাৰণে প্ৰথমে আপোনাৰ মোবাইলটো ইনষ্টল হৈ থকা জিমেইল এপছটোলৈ গৈ জিমেইল এপছটো খুলিব লাগিব। তো মই জিমেইল এপছটো খুলিম। যদি আপোনাৰ মোবাইলটো টোটেলি নিউ হয় আৰু আপুনি এটা একাউণ্ট ক্ৰিয়েট কৰিব বিচাৰে তেতিয়াহ'লে ইণ্টাৰফেচখন অলপ বেলেগ ধৰণে আহিব। যিহেতু মোৰ অলৰেডি জিমেইল একাউণ্ট আছে আৰু ইয়াত লগ ইন হৈ আছে, তো গতিকে মোৰ এনেকৈ আহিছে। তো যদি আপোনাৰ মোবাইলত জিমেইল একাউণ্ট লগ ইন হৈ আছে আৰু এটা নতুন একাউণ্ট কৰিব বিচাৰে তেতিয়াহ'লে এনেকুৱা এখন ইণ্টাৰফেচ দেখিব পাব। তো মই অন্য এটা ইমেইল নতুনকৈ ক্ৰিয়েট কৰিবৰ কাৰণে মই ওপৰত ৰাইট ছাইডৰ ওপৰত এই লগোটোত ক্লিক কৰিম। তো লগোটোত ক্লিক কৰা মাত্ৰকে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাম। তো যিহেতু মই এটা নতুন ক্ৰিয়েট কৰিম গতিকে মই এড এনডাৰ একাউণ্টলৈ গুচি যাম। তো এড এনডাৰ একাউণ্টত ক্লিক কৰা মাত্ৰকে এনেকুৱাকৈ দেখিব পাম। তো ইয়াত মই গুগলত ক্লিক কৰিম। গুগলত ক্লিক কৰা মাত্ৰকে এনেকৈ আহিবলৈ ল'ব। তো মোৰ যিহেতু ফিংগাৰপ্ৰিণ্ট এড কৰা আছে, মই ইয়াত ভেৰিফাই কৰাই দিম। তো নেক্সট এনেকৈ আহিব। তো আপোনাৰ ইমেইল আইডি যিহেতু ক্ৰিয়েট কৰিম, তো ক্ৰিয়েট একাউণ্টত ক্লিক কৰিম। তো ইয়াত লিখা আছে ফৰ মাই চেল্ফ টু মেনেজ মাই বিজনেছ। তো যিহেতু মোৰ কাৰণে ক্ৰিয়েট কৰিম গতিকে ফৰ মাই চেল্ফ। তো ইয়াত মোৰ নাম লিখিম। নেক্সট কৰিম। নেক্সট কৰা মাত্ৰকে মোৰ ডেট অফ বাৰ্থ আৰু জেণ্ডাৰ বিচাৰিব। তো জেণ্ডাৰ মেল, ডেট অফ বাৰ্থ দিম। নেক্সটত ক্লিক কৰিম। তো ইয়াত আপোনালোকৰ যিটো ইমেইল পচন্দ হয় তো ইয়াত চুজ কৰিব পাৰিব। তো নাইবা ক্ৰিয়েট ইউৰ অ'ন জিমেইল, নাইবা ইউজ মোবাইল নাম্বাৰ, আপোনাৰ মোবাইল নাম্বাৰটোৰে জিমেইল একাউণ্ট ক্ৰিয়েট কৰিব পাৰে। তো মই ইয়াৰ পৰা এটাই চুজ কৰিম। তো নেক্সটত ক্লিক কৰিম। তো ইয়াত এটা আপোনাক পাছৱৰ্ড দিব ক'ব। তো এটা ভাল পাছৱৰ্ড দিয়ক। পাছৱৰ্ড দিলোঁ। তো ইয়াত মোৰ নিজৰ মোবাইল নাম্বাৰটো দিম, যিটো মোবাইল নাম্বাৰ আপুনি ৰেজিষ্টাৰ কৰিব বিচাৰিব। তো মোবাইল নাম্বাৰটো দিম। তো মোৰ মোবাইল নাম্বাৰটো অট'মেটিকেলি আহিয়ে গৈছে। তো নেক্সটত ক্লিক কৰিম। তো মোবাইল নাম্বাৰটো দিয়া মাত্ৰকে মোৰ মোবাইল নাম্বাৰটোলৈ এটা ভেৰিফিকেশ্যন কোড পঠাব, যিটো মোৰ ইয়াত এণ্টাৰ কৰিব লাগিব। তো কোডটো আহি গ'ল। তো অট'মেটিক ভেৰিফাই হৈ গ'ল। তো মই এইখিনি পঢ়ি ল'ম আৰু য়েছ আই এম ইনত ক্লিক কৰিম। তো ফাইনেলি মোৰ একাউণ্টটো ক্ৰিয়েট হৈ গ'ল। তো এইখিনি একদম চিম্পুল হয়। তো এনেদৰে আপুনি নিজৰ ইমেইল একাউণ্ট বা জিমেইল একাউণ্ট ক্ৰিয়েট কৰি ল'ব পাৰে।